নমস্কাৰ, মই ৰাজু। আজি আপোনালোকক দেখাবলৈ ওলাইছোঁ কালাৰ পেপাৰৰ কেনেধৰণৰ ফুল বনাব পাৰি। আৰু আপোনালোকে চাই আছে আপোনালোকৰ প্ৰিয় চেনেল ৰাজু অল ইন ওৱান। আমি ফুল বনাবলৈ মই ইয়াত ব্যৱহাৰ কৰিছোঁ হালধীয়া, গ্ৰীণ পেপাৰ, ব্লেক পেপাৰ, কেইটামান চুমকি প্ৰয়োজন হ'ব আপোনালোকক, যাতে দেখাত ফুলটো ধুনীয়া হয়। আৰু এটা আঠাৰ প্ৰয়োজন হ'ব, আৰু এখন কেঞ্চিৰ দৰকাৰ হ'ব। আপোনালোকে ইয়াত হালধীয়া নলয় আৰু অন্য বেলেগ কালাৰো ল'ব পাৰে, ৰঙা হওক বা পিংক কালাৰ হওক বা অন্য কালাৰ, আপোনাৰ পচন্দৰ যিকোনো এটা কালাৰ ইয়াত ব্যৱহাৰ কৰিব পাৰিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনাক জনাওঁ, এইটো মোৰ প্ৰথম ভিডিঅ', হয়তো কিবা ভুল ভ্ৰান্তি হ'ব পাৰে, গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। Thank you.